ধেমাজি নৰাথান বালিজান গাঁৱলৈ সুনাম কঢ়িয়াই আনিলে মেধাৱী ছাত্ৰ ত্ৰিদীপ চুতীয়াই। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ৰসায়ন বিভাগত ডক্টৰেট ডিগ্ৰী লাভ কৰা ত্ৰিদীপ চুতীয়াই হৈছে নৰাথান বালিজান গাঁৱৰ একমাত্ৰ ডক্টৰেট ডিগ্ৰী লাভ কৰা ছাত্ৰ। দেউতাক ৰোহিত চুতীয়া আৰু মাতৃ দেৱজ্যোতি চুতীয়াৰ বহুদিনীয়া সপোন পূৰণ কৰিবলৈ পাই আনন্দত উৎফুল্লিত হৈ পৰিছে ত্ৰিদীপ চুতীয়া। নৰাথান বালিজান গাঁৱৰ লগতে সমগ্ৰ ধেমাজিবাসীৰ বাবে এয়া এক গৌৰৱ ক্ষণ। গাঁওখনলৈ সুনাম কঢ়িয়াই অনাৰ পিছৰে পৰা ত্ৰিদীপ চুতীয়াৰ প্ৰত্যেকজন শুভাকাংক্ষীয়ে তেখেতৰ ঘৰত আহি শুভেচ্ছা জ্ঞাপন কৰিছে। তেখেতৰ কষ্ট, সাধনাৰ আৰু ধৈৰ্যক সকলোৱে একেলগে প্ৰশংসা কৰিছে। ভৱিষ্যতে যাতে গাঁওখনৰ লগতে সমগ্ৰ অসমখনৰে সুনাম কঢ়িয়াই আনিব পাৰে তাকেই নিজৰ পিতৃ মাতৃ আৰু প্ৰত্যেকজন গাঁওবাসীয়ে তেওঁক আশীৰ্বাদ জনাইছে। সৰুৰে পৰা কঠোৰ পৰিশ্ৰম, একাগ্ৰতা, ধৈৰ্য, কষ্ট আৰু সাহস থকা বাবেই এনে এটা সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে ত্ৰিদীপ চুতীয়াই। এই সুখবৰটো পোৱাৰ পিছৰে পৰা প্ৰত্যেকজন গাঁওবাসীয়ে তথা প্ৰত্যেকজন শুভাকাংক্ষীয়ে অসমীয়া স্বাভিমান গামোচাখন তেখেতৰ কান্ধত পিন্ধাই একাঁজলি মৰম আৰু আশীৰ্বাদ জ্ঞাপন কৰিছে। ত্ৰিদীপ চুতীয়াৰ নীতি আদৰ্শক যাতে উঠি অহাৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে অনুকৰণ কৰে তাৰ বাবে গাঁওখনৰ প্ৰত্যেকটো ঘৰৰ লগতে গাঁৱৰ বিদ্যালয়সমূহ, ওচৰে পাজৰে থকা বিদ্যালয়সমূহতো এতিয়া আলোচনা কৰিছে। এই শুভ ক্ষণত আমাৰ চেনেলৰ তৰফৰ পৰা তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আহিবলগীয়া দিনবোৰ যাতে এনেকৈ সুনাম কঢ়িয়াই নি সমূহ গাঁওবাসীৰ লগতে সমূহ অসমবাসীয়ে গৌৰৱ কঢ়িয়াই আনক। আপুনিও জনাওক শুভেচ্ছা। এই ভিডিঅ'টো যদি শেষলৈকে চাই আছে তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ।